Hello friends, welcome to my YouTube channel. Aaj eti notun video le apnar logok swagatam janaisu aro aaj holi hoy aro sokoloke mur phalor pora holir antori khubeshya gyapon korilu apnar loke holi kene dhorone palon kori ase janabo amar iyat imano mane heri nai aro holi buli rong lugai ba okman phuti kore iman he nai itia loike baro kono hene ko aha nai rong diboloi যদি আহে বা আৰু কি কি কৰো আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম দেখুৱাম যিখিনি পাৰো আৰু যদি হলি খেলো তেতিয়া আপোনালোকে ভ্লগটো চাই থাকক আমাৰ ইয়াতে হলিৰ দিনাখন ঘৰে ঘৰে হলি খেলিবলৈ আহে আৰু সৰু লৰাছোৱালীবিলাকে হলি খেলিবলৈ আহিছে আৰু একেটা কি ধুনীয়াকৈ গান গাই গাই হলি খেলিছে কেনেকুৱা লাগিছে জনাব ফ্ৰেণ্ডছ কমেণ্টত টিগলিকেইটাই হোলি খেলিব আহিছিলে তো কালাৰ দি গ'ল কোনো অহাই নাই এতিয়ালৈকে ডাঙৰ আমাৰ যিকেইটি গাঁৱৰ ছোৱালী আছে মই ভাবিছোঁ এইবাৰ চাগে ফুট দিয়াও মানুহ নহ'ব তাৰপিছত এতিয়া আহি পিনে দি গ'ল সিহঁতে হোলি খেলিব আহিছিলে খেলি কিনে গ'ল আৰু আপোনালোক দেখুৱাই থাকিম আৰু যদি কোনোবাই আহে কালাৰ দিবৰ কাৰণে আৰু হোলি খেলিব দেখুৱাই যাম বাৰু চাই থাকক ফ্লগটো আপোনালোকে ফ্ৰেণ্ডছ এতিয়া আমি ৰাস্তাত ওলাই আহিছোঁ হোলি খেলাৰ কাৰণে ইয়াতে সকলোৱে হোলি খেলাই আছে মোৰ অলপ ভয়ো লাগি আছে ৰং যেনেকৈ দি আছে তো আপোনালোক দেখুৱাইছোঁ কেনেকুৱা অৱস্থা হৈছে সকলোৱে ৰং লৈ দে দি এয়া অৱস্থা কৰিতে ফ্ৰেণ্ডছ এইকাৰণে ওলাই আহিব ভয় লাগি আছিল মোৰ কাৰণ কি বা অৱস্থা কৰি পেলাই সকলোৰে সেনে অৱস্থা হৈছে চাই থাকক আৰু কি দেখাব পাৰোঁ একদম মুখত সোমাই গৈছে গোটেই ফাকুৱাবিলাক অলপ মামি অলপ দাম এই সকলোৰে অৱস্থা আমাৰ ইয়াতো এনেকৈ হোলি খেলালোঁ ফ্ৰেণ্ডছ আপোনালোকে কেনেকুৱাকৈ খেলিছে কমেণ্টত জনাই দিব এতিয়া মামীয়ে ৰং লগাবলৈ আহিছে মোৰ মুখত জেগাই নাই ৰং লগাবলৈ কি যে অৱস্থা কৰি পেলাইছে নহয় আমাৰ সৰু ছোৱালীৰ পাতিতে হোলি খেলি আছে চাং গোটেইকেইটাৰে একবাৰ মোক কেইখন দেখে দি হোলি খেলি কি নাই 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 ভ্লগ বনাই আছো আমি ফ্ৰেণ্ডছ হোলি খেলি আছো আৰু পইচা তুলি আছো ইয়াৰ পৰা দিলা না পইচা একচুৱেলি এনেকৈ উঠাই ভাল লাগে আৰু বছৰৰ মূৰত এদিনহে এনে উঠাও পইচা ভ্লগটো চাই থাকক আৰু কি কি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম আৰু গোটেইবিলাকে ইয়াতে আছোঁ ভাল লাগি আছে আপোনালোকে কেনেকৈ হোলি খেলি আছে আপোনালোকেও জনাব কমেণ্টত আমাৰতো এনেকৈয়ে হোলি খেলোঁ ইয়াতে আমাৰ ছয়গাঁৱৰ ফালে চাই থাকক আপোনালোকে ভ্লগটো আৰু এতিয়া ফ্ৰেণ্ডছ আমি আহিছোঁ মানুহৰ ঘৰে ঘৰে হোলি খেলিব ৰাস্তাত খেলিলোঁ খেলি এতিয়া মানুহৰ ঘৰে ঘৰে আহিছোঁ আৰু ইয়াৰ আমাৰ মামাহঁতৰ ঘৰতে আহিছোঁ তাৰপিছত তেনেকৈ ঘূৰিম আৰু বামুণপাৰাখন বেলেগত নাযাওঁ ঘূৰি ঘৰত যাম ফ্ৰেণ্ডছ আমি হোলি খেলি আহি এইফালে পইচা হিচাপ কৰাত লাগিছোঁ পইচা হিচাপ কৰিছোঁ ইমান হ'ল চাই লওঁ পইচা আপোনালোকেও দেখুৱাইছোঁ এবাৰ
এতিয়া হিসাব কৰি লওঁ পয়সাখিনি কিখিনি হৈছে তো ফ্রেন্ডস এয়া ঘৰত আহিলো ঘৰত আহি গা পা ধুলো ফ্রেশ হলো এতিয়া আৰু ভাত খাম ভাত খাই গধূলিকে এবাৰ খানাৰ বজাৰ কৰিব যাম গধূলিকে দেখিছে না এইবিলাক কালাৰ লাগি আছে যোৱাই নাই এতিয়াও গা পা ধুলো ইমান চক্ত চক্ত কালাৰ দিছে তো চাই থাকক আপোনালোকে ভ্লগটো মই দেখুৱাই থাকিম আৰু কি কি কৰোঁ এতিয়া ভাত খাবলৈ বহিছোঁ ভাতকেইটা খাই লওঁ কাৰণ অলপ পিছত আৰু বজাৰ কৰিবলৈ যাব লাগিব বহুতখিনি কাম আছে অকণমান টাইম সৰু হৈ কিনে উঠিলোঁ উঠি এতিয়া গোটেইবিলাকে যাওঁ বজাৰ কৰিবলৈ খানাৰ বজাৰ কৰিবলৈ চুম্পি আনে নাই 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 তো বজাৰলৈকে যাওঁ বজাৰ চজাৰ কৰোঁ কি কি কৰোঁ আপোনালোক ফাৰ্ষ্ট মাংস ল'বলৈ আহিছিলোঁ মাংস লৈ লওঁ আহিছোঁ মিঠাই দোকানত মিঠাই ল'বৰ কাৰণে এইফালে মাংস লৈ ল'লোঁ এতিয়া মিঠাই লৈ লওঁ গোটেইকেইটা বজাৰ চজাৰ কৰি যাওঁ আৰু ইয়াতে আহিছোঁ বজাৰ কৰিব আৰু অকণমান কিবা কিবি আছে বজাৰ কৰিব কৰি যাম তো ফ্ৰেণ্ডছ আমি বজাৰ কৰি আহিলোঁ আৰু এতিয়া খাব লৈছোঁ চিপছ আৰু এইফালে সকলোৱে তলত চিপছ মেৰিণ্ডা হ'ব পৰি গৈছে চ' দেখুৱাইছোঁ কি কি বজাৰ কৰি আনিলোঁ এইফালে আমি বজাৰ কৰি আনিলোঁ এয়া এইফালে ইয়াতে মাংস আছে আৰু ইয়াতে সকলোৱে বহি গৈছে খোৱাৰ কাৰণে ময়ো খাওঁ এইফালে আমি খাবলৈ ওলাইছোঁ এয়া মিৰিণ্ডা আৰু এইফালে চিঙৰা আৰু গোটেইকেইটাই খাব বহি গৈছে ইয়াতে আৰু এইফালে চিঙৰা এই কি চিপছ আছে আৰু আপোনালোকে ব্লগটো চাই থাকক আৰু কি কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম আমি হেৰিটো খাই লওঁ আগতে নাস্তাখিনি গধূলি ফ্ৰেণ্ডছ নাস্তা কৰি ল'লোঁ এতিয়া চব্জি কাটিব ধৰিছে আৰু এইফালে খানা আৰম্ভও হৈ গৈছে মানে আৰম্ভ কৰিছে আৰু হোৱা নাই আপোনালোক দেখুৱাই আছোঁ কি কি মানে ক'ত কেনেধৰণে আৰম্ভ কৰিছে এইফালে চব্জি গুটি আছে আৰু দিছাই আৰম্ভ কৰিছে দালি বহাই দিছে দালি আৰু কণী এইফালে খানা মোটামুটি আৰু আৰম্ভ কৰিছে আৰু দালিৰ পৰা ফ্ৰেণ্ডছ এইফালে মাংস হৈ গ'ল আৰু ভাজা মাংস আছে দিছা শৰ্মাই এতিয়া আমি ভাজা মাংস খাম তাৰপিছত ভাত খাম অকণমান দেৰিকৈ চবে ভাজা মাংস খাৰ কাৰণে ৰখি আছে বহি আছে টোপোনা পাতি পাতি টোপোনা বুলি কৰি শব্দ কৰিলে এইখন হ'লে আমি আৰু খাটি অসমীয়া গাঁৱলীয়া মানুহ আমি আমি গাঁৱলীয়া মানুহ এইফালে আমি মাংস মিৰিণ্ডা লৈ লৈছোঁ এতিয়া খাম ধুনীয়াকৈ বাতি বাতি ভগাই দিম এতিয়া খাই লওঁ আমি এইখিনি আপোনালোকে চাই থাকক ব্লগটো যে আমাৰ ভাত হ'ল এতিয়া খাবলৈ বহি গৈছে সকলোৱে আৰু এইপিনে যোনাই ভাত সাজি দি আছে আমি বহিছোঁ তো দেখুৱাই আছোঁ কি কি আমি মানে কৰিছোঁ আৰু ভাতৰ লগত কি কি খাম আজি খানা বুলি চাওঁ মই দেখুৱাইছোঁ আপোনালোকে চাওক আৰু এয়া দাইল ভাত পাপৰ আৰু মাংস ফ্ৰাই এয়াই খানা বুলি যোগাৰ কৰিছোঁ বেলেগ একো নাই এতিয়া খাই লওঁ আমি সকলে খানা খাই ঘৰলৈ গুচি গ'ল এতিয়া ময়ো আৰু শুম তো আজিৰ ভ্লগটো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে কমেণ্টত জনাই দিব আৰু আপোনালোকে আপোনালোকৰ তাত কেনেধৰণে হোলী খেলে সেইটোও কমেণ্টত জনাব যদি ভ্লগটো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যোনে যোনে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আজিৰ কাৰণে বাই বাই